হৰি ৰাম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম দুলৰি হে ৰামে শুনি ঋষি হবে হুতক প্ৰশংসে চিৰঞ্জীৱ হোৱা বাপ কৃষ্ণৰ চৰিত অমৃত পিয়ায়া খণ্ডালা সংসাৰ তাপ কৰ্মত আমাৰ ভাগিল বিশ্বাস বিঘিনি আতয় শেষ হোম ধূৰ্মে ধূৰ্ম কৰিলো হৰিৰ পাইলো মহামাত মহাক্লেশ পিয়ায়ু কৃষ্ণৰ পাদ পদ্ম মধু পাতক শোক নিৰ্মূল উৎসৰ্গ মুখ সুখ ভকত সংগৰ অল্পৰো নহিকে তুল কোননো ৰখগে কৃষ্ণৰ কথাত বুলিবে ভৈলো টিপিতি ব্ৰহ্মা পশুপতি নপাৱন্ত অন্ত যাৰ গুণ গায়ানীতি হেন জানি হুত কৃষ্ণত একান্ত ভকত তুমি সাক্ষাৎ কৃষ্ণৰ নিৰ্মল চৰিত্ৰ সকল কহিও আবে আমাত যিটো পৰীক্ষিত নিপতি ভকত শুনি আজি মহাজ্ঞান কৃষ্ণৰ চৰণ পংকজ কপাইলা এৰি আনন্দে প্ৰাণ হিতু শুক নিপ সম্বাদ অদ্ভুত শ্ৰী ভাগৱত নাম পুৰাণৰ সূৰ্য যত ভকতৰ সাধৈ আতি প্ৰীতি কাম কৃষ্ণৰ চৰিত আনন্দে আপ্লুত হবে বেদান্তৰ হাৰ কহিও সমস্ত দুখ শোক অন্ত শ্ৰৱণে আবে আমাৰ ঋষি সমস্তৰ আদৰ দেখিয়া পৰম হৰিষ ভৈলা আপোনাক পাছে প্ৰশংসা কৰিয়া হুতে কহিবা কলৈলা যদি হুত জাতি আমি অকুলীন একোৰে নহিকো কাজি তুমি হব মহা জ্ঞানীৰ আদৰে সাফলিলো জন্ম আজি আমি অন্তজাতি হেন মন দুখ আবেশে মূৰ গুচিলা তুমি হব মহাজনে কৃষ্ণ কথা যিহেতু মুত পুছিলা কৃষ্ণ কৃষ্ণ জয় গুৰু শংকৰ হুতৰ মুখেৰে মহাভাগৱতৰ ব্যাখ্যা শুনি ঋষি হবে হুতক প্ৰশংসা কৰিলে শুনি ঋষি হবে হুতক প্ৰশংসে হে হুত তুমি চিৰঞ্জীৱ হোৱা কৃষ্ণৰ চৰিত্ৰ অদ্ভুত অমৃত তুমি আমাক পান কৰাই সংসাৰৰ তাপ খণ্ডন কৰালা কৰ্মত আমাৰ যি বিশ্বাস আছিল সেইসমূহ আমাৰ নাইকিয়া হ'ল কৰ্মত অনেক বিঘিনি আছে হোম ধূৰ্মে আমাৰ হৰি ধূৰ্ম বৰ্ণ কৰি আমি মহাক্লেশ পালো কৃষ্ণৰ কথা পিয়াই কৃষ্ণৰ পাদ পদ্ম মধু পিয়াই আমাৰ পাতক নিৰ্মূল কৰালা স্বৰ্গ মুখ সুখ যদি কোনো পাইছে সেই সুখু ভকতৰ সংগৰ অলপো তুলনা নহয় কোনেনো ৰসজ্ঞে কৃষ্ণৰ কথা বুলিবে ভৈলো টিপিতি ব্ৰহ্মা পশুপতি যাৰ অন্ত নেপায় যাৰ গুণ গায় তেওঁলোকে সদায় আনন্দিত হৈ থাকে হেন জানি হুত কৃষ্ণৰ একান্ত ভকত তুমি সাক্ষাতে একান্ত ভকত কৃষ্ণৰ নিৰ্মল চৰিত্ৰ সকলো আমাক কোৱা যিটো পৰীক্ষী নিপতি
শুনি যি মহাজন কৃষ্ণৰ চৰণ পংকজত আনন্দ মনেৰে প্ৰাণ এৰিলে। সেইটো সুখ নিপতিৰ অদ্ভুত সংবাদ, যি ভাগৱতৰ নাম পুৰাণৰ সূৰ্য, যি ভকতৰ প্ৰীতিকাম সাধন কৰে। কৃষ্ণৰ চৰিত্ৰ আনন্দে আপ্লুত সকলো বেদান্তৰ সাৰ, সকলো আমাক কোৱা আমাৰ দুখ নাশ হওক, শ্ৰৱণে আমাৰ আনন্দ মিলক। ঋষি সমস্ত আদৰ দেখি পৰম আনন্দিত হ'ল। নিজক উপাসে প্ৰশংসা কৰি সুতে ক'বলৈ ধৰিলে, যদিও আমি সুত জাতি অকুলীন, একোৰে উপযুক্ত নাছিলো, তুমি হব মহাজ্ঞানীৰ দৰে আজি জন্ম সম্ফল কৰিলো। আমি অন্তজাতি, সেনেকুৱাও মনত দুখ আমাৰ আছিল, এতিয়া আমাৰ সেই দুখ গুচিল। তুমি হব মহা জনে কৃষ্ণ কথা যিহেতু মোক কৈছিলা। অৰ্থাৎ সুতক কৃষ্ণ কথা অনুপমুখে ঋষিসকলে সুতাত সুত আজি মহাপবিত্ৰ হৈ আনন্দিত হৈ পৰিল। কৃষ্ণ একান্ত ভকতে কৰে সম্ভাষণ, যদি বা গ্ৰাম্য আলাপে, তথাপি সমস্তে পুৰুষক এৰৈ অনেক জন্মৰ পাপে। মহাভকতৰ পৰম আশ্ৰয় ভগৱন্ত আত্মাৰাম, যিটো জনে হৰণ ধৰিয়া সুমৰৈ তাহানে নাম। সেই ভকতৰ যদি নাম লৈ চাণ্ডালো হৈ পবিত্ৰ, হৰি নামে শুদ্ধ কৰিবে ইহাত, আচই কোনো আবেচিত। হেন ভগৱন্ত অনন্ত শকতি, গুণ সমে নাহি যাক, হেন জন নাই তলৈক্য ভিতৰে, জানৈ তান মহিমা ক। ব্ৰহ্মা আদি দেৱে প্ৰাৰ্থনা কৰন্ত, তাকো এৰি লক্ষ্মী দেৱী নবাঞ্চন্ত কৃষ্ণে তথাপি থাকন্ত, চৰণৰেণু কহেবি। যাৰ পদনখে ব্ৰহ্মাণ্ড ফুটাই ল, পৰৈ জল ধাৰা বৈ, দিলা পাই অঘ্য পাৱে হেহি জলে বিধি, কমণ্ডলো পাতি লৈ। হে ৰাম হেহি অঘ্য জলে গংগা হুয়া জাত, জগত পবিত্ৰ কৰে, প্ৰভু পাদুদক বুলি মাথা পাতি, ধৰিলন্ত মহেশ্বৰে। হে ৰামে দেৱতাৰু দেৱ পৰম ঈশ্বৰ, হেনয় কৃষ্ণ কতে যি, গুৰু দুহ কৰি কোননো অধমে, মৰিবে আনক ভজি। কৃষ্ণকে পৰম হৃদয় ঈশ্বৰ, কৃষ্ণকে পৰম দেৱ, সৃষ্টি স্থিতি লয় কৃষ্ণকে কৰয়, কৃষ্ণক কৰো হেব। কৃষ্ণৰ চৰিত পুছিলাই আমাত, কৈ বুজে নলৈ মতি, প্ৰভুৰ পৰম লীলাক সমস্তে, কহিবে কাৰ কতি। পাখা অনুৰূপে উৰা কৰৈ পক্ষী, নপায় আকাশৰ অন্ত, হেহি মতে কৃষ্ণ লীলা গুণ গাৱৈ, যতেক মহামহন্ত। কিনো মহাভাগ তোমাক সাৰ আগে, কহিব কৃষ্ণৰ লীলা, বান্ধৱৰ কথা পুছিলা সম্যকে, মোক জীৱদান দিলা। একান্ত ভকতে যদি সম্ভাষণ কৰে, গ্ৰাম্য আলাপতো যদি সম্বোধন কৰে, তথাপি সমস্ত পুৰুষক এৰি অনেক জনম পাপ খণ্ডন হয়।
মহাভকতৰ পৰমাশ্ৰয়ী ভগৱন্ত আত্মাৰাম, যিজনে হৰণ ধৰি তাৰ নাম সুমৰে, সেই ভকতৰ যদি নাম লয় চণ্ডালো পবিত্ৰ হৈ হৰিনামে শুদ্ধ কৰিব। ইয়াত আৰু কোন চিন্তা কৰিবলগীয়া কথা আছে? হেন ভগৱন্ত অনন্ত শকতি, গুণসমে যাৰ তুলনা নাই, সেইজন তলৈক্য ভিতৰতে শ্ৰেষ্ঠ, তেওঁৰ মহিমা অতি বিচিত্ৰ। ব্ৰহ্মা আদি দেৱে তেওঁক প্ৰাৰ্থনা কৰে, তাকো লক্ষ্মী দেৱীয়ে সেৱা কৰে। তথাপিতো কৃষ্ণৰ চৰণ সেৱা কৰি তেওঁৰ চৰণ আশা কৰি থাকে। যাৰ পদনখে ব্ৰহ্মাণ্ড জলধাৰা ফুটালে আৰু তেওঁ অঘ্ৰ দি সেই ভৰি ধোৱালে আৰু সমণ্ডলো পাতি ললে, সেই অঘ্ৰ জলে গংগাজাত হৈ জগত পবিত্ৰ কৰিলে। প্ৰভু পাদুদক বুলি মাথা পাতি শিৱই ধৰিলে, দেৱতাৰ দেৱতা পৰম ঈশ্বৰ হেন কৃষ্ণক তেজি, গুৰু দুখ কৰি কোনোনো পাপী লোকে আনক ভজে। কৃষ্ণই পৰম সুহৃদ ঈশ্বৰ, কৃষ্ণই পৰম দেৱতা, সৃষ্টি স্থিতি লয় কেৱল কৃষ্ণই কৰে। সেই কৃষ্ণকে আমি সেৱা কৰোঁ। কৃষ্ণৰ চৰণ আমাক পুছিলা, যি মতে মোৰ মনে লৈছে সেইমতে কম। প্ৰভুৰ পৰম সমস্ত লীলা কবলৈ কাৰণো শক্তি আছে, পাখা অনুৰূপে পক্ষীয়ে উৰিব পাৰে। সেইমতে কৃষ্ণ গুণলীলা মহামহন্তসকলে কয়, কিনো মোৰ আজি মহাভাগ্য, তোমা হবৰ আগত কৃষ্ণৰ কথা কবলৈ পালো। আৰু বান্ধৱৰ কথা পুছিলা কাৰণে মোৰ জীৱন দান তোমালোকেই দিয়া হ'ল। এই বুলি সুতে মহা আনন্দৰে আকৌ কবলৈ ধৰিলে, এতেকে বোলন্তে প্ৰেময় উপজিল, তনু পুলকিত ভৈলা, নেতৰ লোতক দুয়ো হাতে মুচি নমাতি স্তম্ভিয়া ৰৈলা। নমো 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 জগত জনক, কৃষ্ণ ইষ্টদেৱ মোৰ, যাহাৰ স্মৰণে হৰয়ত এখনে পৰম আপদ ঘোৰ। কায় বাক্য মনে শিখে বাঞ্চো, তোমাত থাকো কমতি, জন্মে জন্মে মোৰ মনে নচাৰো পথ, তোমাৰ চৰণে ৰতি। অৰুণ চৰণ চিত্তত থাকুক, দুষ্মহ মৰণ দুখে, সংসাৰতে হাই ৰাম কৃষ্ণ নাম, নুগুচুক মোৰ মুখে। কৃষ্ণ কথা কৰ্ণে থাকুক সদায়, এতেকে পাৰ্থো তোমাত হোক সাধু সংগ, নৌক মনভংগ, তোমাৰ প্ৰভু সেৱাত মই মহা অন্ধ, দেখিও নেদেখো দুৰ্ঘোৰ ঘোৰ মৰণ, হে যদুপতি তুমি মোৰ গতি, তোমাত লৈলো শৰণ, চৰণে বিক্ৰয় গৈলো কি পাময়, নকৰিবা বাপ ছদ্ম, জৈতে তৈতে মৰো যেন নাপাখৰো, অৰুণ চৰণ পদে ম, কত কোটি জন্ম সংসাৰত ভ্ৰম, নেৰালো যাতনা তাপ, লোভে মোহে অন্ধ ভৈলো প্ৰাণ কৃষ্ণ, তোমাক নজানি বাপ, মই মহাদিন তুমি দয়াশীল, কৰিও উচিত কাম, কৃষ্ণৰ কিংকৰে কহে নিৰন্তৰে, ডাকি বোলা ৰাম ৰাম হৰি ৰাম ৰাম ৰাম। এই বুলি তেওঁ প্ৰেম উপজিলে, শৰীৰ পুলকিত হ'ল, দুই চকুৰে চকুলো ববলৈ ধৰিলে, হাতে মুচি মুচি কিছু সময় স্তম্ভিত হৈ ৰ'ল।
নমো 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 জগতৰ জনক বুলি কৃষ্ণদেৱক স্মৰণ কৰিলে, যাৰ স্মৰণে সকলো পাপ দূৰ হয়। কায় বাক্য মনে এই বাঞ্ছাই কৰোঁ, যেন তোমাৰ চৰণত মতি থাকে। জন্মে জন্মে মোৰ মন যেন তোমাৰ চৰণ এৰি নাযায়। অৰুণ চৰণ চিত্তত থাকক, কুস্মৰ মৰণৰ সময়তো। সংসাৰতে হায় ৰাম কৃষ্ণ নাম যেন তোমাৰ মোৰ মুখৰ পৰা নুগুচে। কৃষ্ণ কথা যেন কাণত সদায়ে থাকক, এই প্ৰাৰ্থনা কৰোঁ। সাধু সংগ যেন সদায় থাকক, এই যেন আশা ভংগ নহয়। প্ৰভু তোমাৰ সেৱাত যেন থাকিব পাৰোঁ। মই মহান্ধ দেখিও নেদেখো দুৰ্ঘোৰ ঘোৰ মৰণ। হে যদুপতি তুমিয়েই মোৰ কেৱল গতি, তোমাত মই শৰণ লৈলো। তোমাৰ চৰণে বিকি গলো, সেই কৃপাময় নকৰিবা মোক ছদ্ম। য'তে তৈতে মৰো যেন তোমাৰ অৰুণ চৰণ পদ্ম মই নাপাহৰো। কত কোটি জন্ম সংসাৰত ভ্ৰমিলো, তথাপিতো সংসাৰ তাপ এৰাব নোৱাৰিলো। লোভ মোহে অন্ধ ভৈলো, সেই প্ৰাণ কৃষ্ণ তোমাক নজনাৰ কাৰণে। মই মহাদীন তুমি দয়াশীল, তুমি উচিত কৰিবা মই জানো। এই কথা কৃষ্ণৰ কিংকৰে কৈছে, আৰু নিৰন্তৰে সকলোৱে ডাকি ৰাম ৰাম বোলা, সকলোৱে ডাকি ৰাম ৰাম বোলা। কৃষ্ণ জয় গুৰু শংকৰ অপৰাধ বিনাশন মাধৱ।